গীতা পুত্র আগবহাইছে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ অব সমঝোতা নহি আর রূপা ফ্রন্টলাইন অব নয়ে অবতার মে। আমাৰ দৰে বিউটিফুল ৱাইফ থাকোঁতে স্মাৰ্ট আৰু ইণ্টেলিজেণ্ট হয়া বিউটিফুল স্মাৰ্ট এণ্ড ইণ্টেলিজেণ্ট ৱাইফ থাকোঁতে প্ৰজেক্ট বিউটিফুল নহৈ পাৰেনে? বাৰু মই তোমাক এই প্ৰজেক্টটো আনি দিয়াৰ বিনিময়ত তুমি মোক কি দিবা? কি লাগে কোৱা? মা, দেউতাহঁতে যদি মোক একো নোসোধা কৰে ইয়াত এটা বিল্ডিং বনোৱাৰ সিদ্ধান্ত ল'ব পাৰে, তেনেহ'লে মই বহুত প্ৰফিট বিচাৰি বিল্ডাৰক মাটি টুকুৰা দিয়াত কি আপত্তি থাকিব পাৰে? মই ইয়াত এটা ঘৰ সাজিম, এখন বজাৰ নোখোলো। গ্ৰাউণ্ড ফ্ল'ৰটো ডিপাৰ্টমেণ্টেল ষ্ট'ৰ খোলাৰ প্লান কৰিছা, সেয়া কি বজাৰ নহয়? দেউতাৰে ককায়েৰৰ এটা উপাৰ্জনৰ পথ মুকলি কৰি দিব বিচাৰিছে, সেয়া বজাৰ কেনেকৈ হ'ল? অ', দেউতাই তাৰ কাৰণে উপাৰ্জনৰ পথ মুকলি কৰি দিব পাৰে, কিন্তু মোৰ কাৰণে? আমি আটাই মিলি তাক শুদ্ধ পথলৈ আনিব লাগিব। সি যিটো পথত আগবাঢ়িছে এদিন ধ্বংস হৈ যাব। মই যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ দাদা, মোৰ আৰু একো কৰিবলৈ নাই। মোৰ বুদ্ধিৰে ভাস্কৰ এতিয়া আমাৰ কাৰো কণ্ট্ৰলত নাই। সি তোমাক লগ কৰিব নোখোজে? লগ কৰাটো দূৰৰে কথা। মই ফোন কৰিলেও মোৰ ফোন ৰিচিভ কৰিবলৈ তাৰ হাতত সময় নাই। বৰ বেয়া কথা হৈছে। আৰু এটা কথা, সেইদিনা মোৰ ফ্ৰেণ্ড ৰশ্মিয়ে বৰ বেলেগ কথা এটা ক'লে, যিটো কথা শুনি মই সঁচাকৈ আচৰিত হৈ গৈছোঁ দাদা। কি কথা? ভাস্কৰে আন কাৰোবাৰ লগত এটা ৰিলেশ্যন গঢ়ি তুলিছে। কি? অঁ দাদা, কথাটো ময়ো বিশ্বাস কৰিব পৰা নাছিলোঁ, কিন্তু তাইৰ ফোনত তোলা ফটো দুখন দেখি মই বিশ্বাস নকৰি নোৱাৰিলোঁ। কি, তুমি সঁচাকৈ কৈছানে? অঁ দাদা, ভাস্কৰ এতিয়া কাৰো কথা নুশুনেও আৰু নুবুজেও। সি ইমান তললৈ নামিব পাৰিলে? তুমি দুৰ্বল নহবা। তোমাক এনেদৰে মাজ বাটত এৰি সি আন কাৰোবাৰ হাতত ধৰিব সেয়া কেতিয়াও হ'ব নোৱাৰে। তাৰ মতিভ্ৰম হৈছে। যেনেকৈ নহওক, তুমি তাক এবাৰ লগ কৰা। লাগিলে তুমি কাইলৈ আমাৰ ঘৰলৈ যাবা, আমি ঘৰতে থাকিম। আমাৰ সকলোৰে আগত সি তোমাৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব। দাদা, কাৰোবাক আজৰি আনিব পাৰি, কিন্তু তেওঁৰ মনটোক আজৰি আনিব নোৱাৰি। মই আহোঁ অনামিকা, তুমি নিৰাশ নহবা, আমি সকলো তোমাৰ লগতে আছোঁ। মই জানো তুমি তেতিয়ালৈকে ছাকচেছ নহয় যেতিয়ালৈকে তোমাৰ দাদাই এই কামটোত ইণ্টাৰফেয়াৰ কৰি থাকে। আৰু তোমাক মা দেউতাই ফ্লেট বনাব কেতিয়াবাই পাৰ্মিশ্যন দিলেহেঁতেন, যদিহে তোমাৰ দাদা মাজত নুসোমালে হয়। সি বুৰ্বকে বুজিয়ে পোৱা নাই যে ফ্লেটটোত তোমালোকৰ কিমান লাভ হৈ আছে। তোমালোকে তিনিটা ডিলাক্স ফ্লেট পাই আছা, তাৰ ওপৰঞ্চি 30 লাখ টকা পাইছা। কিবা কাৰণত যদি বঢ়াব লাগে পাছত বহাই ল'ব পাৰিবা। দেউতাই মোতকৈ তাক বেছি গুৰুত্ব দিয়ে। তাকেইতো, মই ভাবি পোৱা নাই এডপ্টেড ল'ৰাটোক লৈ দেউতাৰ ইমান মৰম কিয়। মই নাজানো, সৰুৰে পৰা দেখি আহিছোঁ মা দেউতাই সদায় তাক মোতকৈ বেছি গুৰুত্ব দি আহিছে। সি তোমাৰ মা দেউতাক এনেকৈ হাতৰ মুঠিত ৰাখিছে যে সেই ঘৰখনত তোমাৰ কোনো মূল্যই নাই। চাবা, তুমি সদায় এনেদৰেই থাকিব লাগিব। নাথাকো, মই মোৰ প্ৰাপ্য আদায় কৰিমেই। চাবা, তোমাৰ যাতে বহুত দেৰি হৈ নাযায়। পাছত বোলে গম পালা তোমাৰ দাদাই মাটি সম্পত্তি সকলোবোৰ তেওঁৰ নামত কৰি ল'লে আৰু তুমি পথৰ ভিক্ষাৰী। তেনেহ'লে মই এতিয়া কি কৰোঁ তুমিয়েই কোৱা। তোমাৰ মনে যি কৰে তুমি তাকে কৰিবা। মই কিন্তু অলৰেডি ডিভৰ্চ পেপাৰ ৰেডি কৰিছোঁ। মোৰ হাজবেণ্ডৰ লগত ডিভৰ্চৰ পাছতে কিন্তু মই বিয়াত বহিম।
আৰু আমাৰ বিয়াৰ পাছত আমি ক'ত থাকিম? আমাৰ যদি থাকিবলৈ এটা ফ্লেট নাথাকে নে তোমাৰ সেই পুৰণা ঘৰটোতে মোক ৰাখিবা? তুমি চিন্তা নকৰিবা, মই খুব সোনকালে সকলো সমস্যাৰ সমাধান কৰি আছো। প্লিজ জানো, তুমি যি কৰা সোনকালে কৰা। মই ডিভৰ্চ ফাইল কৰাৰ পিছত নহ'লে থাকিবলৈ ঘৰেই নাথাকিব। তুমি জানো মোক ভালকৈ নাৰাখিবা। মই এতিয়া আহোঁ, তুমি থাকা। অ'কে, বাই। চাবা দেই, তুমি আকৌ সঁচাকৈ প্ৰেমত পৰি যাবা। অ' প্লিজ। সেইবোৰ তই কি কৈছ দেৱু? সেইবোৰ শুনাৰ আগতে মই মৰি নগলো কিয়? ভাইটিৰ ইমান অধবতন হ'ব বুলি মই সপোনতো ভবা নাছিলো দেউতা। অধবতন নহয়, সি ধ্বংস হৈ গ'ল। এই ঘৰখনৰ মান মৰ্যাদা সকলো মাটিৰ লগত মিলাই দিলে। এতিয়া মই তাৰ দেউতাক বুলি ক'বলৈ মোৰ নিজৰেই লাজ লাগিব। সেই ছোৱালীজনীৰ কি হ'ব? ইমান ভাল ছোৱালী এজনীৰ ভৱিষ্যত আমাৰ ইয়াৰ মাজতে। হেনো অনামিকাক চাবলৈ আমেৰিকাৰ পৰা ইঞ্জিনিয়াৰ ল'ৰা এজনো আহিছিল, কিন্তু আমাৰ ভাইটিৰ কথা কৈ তাই সেই সম্পৰ্ক নাকচ কৰিছে। আহক, আজি এইবোৰ কি ধেমালি আৰম্ভ কৰিছে তাক সুধিম। মানুহৰ জীৱনক লৈ, সন্মানক লৈ খেল খেলাৰ অধিকাৰ সি পালে ক'ত? বাবা, এইবোৰ মই কি শুনিছো? আচ্ছা, ঘৰ শত্ৰু বিভীষণে আহি মোৰ বিৰুদ্ধে তোমালোকক হোৱাই নোহোৱাই কথা লগাই আছে নহয়? ভাইটি, মোক চম্ভালি কথা কবি, মনত ৰাখিবি মই তোৰ ককায়ে। এহ, তই তোৰ স্বাৰ্থৰ কাৰণে তেনেকৈ ভাবিব পাৰ, কিন্তু মই তোক দাদা বুলি নাভাবোঁ। এইবোৰ তই কি কৈছ এবাৰ ভাবি চাইছনে? তোৰ মগজটো ঠিকে আছে তো? তোমাৰ এটা সন্তান থকাৰ পাছতো পাতৰ পৰা অন্যতা তুলি অনাৰ প্ৰয়োজনটো কি আছিল দেউতা? সি অন্য কোনো নহয়, তাক মই সন্তানৰ মৰ্যাদা দিছো। মাৰে তাক মাকৰ মৰম দিছে, সি তোৰ ককায়ে। মা, মাজে মাজেতো মোৰ সন্দেহ হয়, কোনো ঠিকনা নোহোৱা ল'ৰা তাক 3 বছৰ বয়সতে দেউতাই তুলি আনি নিজৰ সন্তানৰ মৰ্যাদা দিলে কি? কিবা কাৰণত ই দেউতাৰ ভুলৰ পৰিণতি নহয়তো? মাতৃক তই অপমান কৰিছ, ভগৱানৰ দৰে দেউতাৰ জনৰ বিষয়ে তোৰ কবলৈ তোৰ জীৱখনে এবাৰো কবি নুঠিল নে? জন্মতে তই মৰি নগলি কিয়? সেয়া হোৱা হ'লেতো ভালে আছিল। দেউতা, দেউতা, বহকচোন দেউতা, দেউতা আপুনি বহকচোন দেউতা। মানুহটোৰ কি হ'ল দেউতা? মোৰ একো হোৱা নাই মনোৰমা, আৰু কেতিয়াবা যদি হঠাৎ কিবা হয় তেন্তে
এনি প্ৰবলেম নাই একো নাই দেখাততো একো নোহোৱা যেন লগা নাই মই যদি কিবা সহায় কৰিব পাৰোঁ কওক নোৱাৰে কাৰণ আপুনি পিন্ধি থকা জোতাযোৰো মই পিন্ধিব নোৱাৰোঁ আৰু মোৰ বোধেৰে আপোনাৰ হাতত চাগে লেডিজ চেণ্ডেল এযোৰো নাই ৱাও কি সংযোগ মোৰ হাতত সঁচাকৈয়ে এযোৰ লেডিজ চেণ্ডেল আছে আচলতে মায়ে চেণ্ডেল এযোৰ কিনিবলৈ পঠাইছে এইযোৰ একচুৱেলি মই ঘৰৰ পৰা আহোঁতে চাবলৈকে নহ'ল চেণ্ডেলযোৰ ছিগা আছিল বোলো ইয়াত আহি এতিয়া এয়া দেখোঁ একো কথা আপুনি এটা কাম কৰক আপোনাৰ ছিগা চেণ্ডেলযোৰ এই ব্যক্তিটোৱে ভৰাই লওক আৰু এইযোৰ পিন্ধি লওক কিন্তু কোনো কিন্তু নাই অঁ এটা কাম কৰক আপুনি মোৰ নাম্বাৰটো লৈ লওক ঘৰ গৈ পাই মোক ফোন এটা কৰি দিব মই বি চেণ্ডেলযোৰ লৈ আহিম ঠিক আছে আপোনাৰ ফোন নাম্বাৰটো বাৰু মই লওঁ কিন্তু মোৰো এটা চৰ্ত আছে চৰ্ত আকৌ ক'ৰ পৰা আহিম নাই নাই মোৰ চৰ্ত মানিলেহে মই চেণ্ডেলযোৰ লওঁ আচ্ছা ঠিক আছে চৰ্তটো কওক এই চেণ্ডেলযোৰ মই কিন্তু নিজে গৈ আপোনালোকৰ ঘৰত ঘূৰাই দিম যদি আপুনি মান্তি হয় কওক কি হ'ল দিবনে নাই মই ভাস্কৰ মই অনামিকা থেংক ইউ আকৌ লগ পাম আহিছোঁ মই অনামিকা আচলতে সেইদিনা ৰাস্তাত মানে মোৰ চেণ্ডেলযোৰ ছিগিল ভাস্কৰ যে আপোনালোকৰ সি আপোনালৈ অনা চেণ্ডেলযোৰ মানে মোক দি সহায় কৰিলে সেইযোৰকে ঘূৰাই দিবলৈ আহিলে সেইযোৰ তুমি ঘূৰাই দিব নালাগে নহয় বহাচোন বহা বহা এইযোৰ যদি তোমাৰ ভৰি হৈছে তুমি ৰাখি থবা বহিছা মই নতুন এযোৰ লৈ আহিম দিয়া তুমি এইযোৰ লৈ যোৱা নাই নাই তেনেকুৱা বুলি জনা হ'লে মই নিনিলোহেঁতেন নহয় তোমাক নিজৰ ছোৱালী বুলিহে লৈ যাবলৈ দিছোঁ অঁ ধৰা তোমাৰ জোৰোণত আন বস্তুৰ লগতে চেণ্ডেল এযোৰো দিব লাগিলহেঁতেন সেইযোৰ এতিয়াই দি থলো নে কি কোৱা আপুনিও যে নতুন ছোৱালীজনীক এইবোৰ কি কথা কৈছে হেৰা তাই ক'ৰ অচিনাকি ছোৱালী হ'লহে তাইৰ দেউতাক মোৰ এল পি স্কুলৰ সহপাঠী আছিল তুমি আসল পরিচয় পাই নাই হবলা তাই মোর বন্ধুর সোয়ালি হলেও আর তেনেকে কইনে এরা মই সিরিয়াসলি কইছো যদি বাবার আপত্তি না থাকে তেতিয়া হলে মই তাই আমার ঘরের বুয়ারি করি আনি আপুনিও পারে দে আপুনি যে কি কথাবোৰ কৈছে সাবসু সোয়ালিজনী কিমান লাজ পাইছে তাই সাগে আমার ঘরলে আর কেতিয়াও নাহিব আইছনি তুমি আর আমার ঘরলে কেতিয়াও নাহা নাই নাই কিয় নাহিম খুৰা চোৱা তাই মোক বেয়া পোৱা নাই মই যদি এইখন ঘৰ এৰি নাযাওঁ তেতিয়াহ'লে মই এৰি গুচি যাম আৰু ইমান দূৰলৈ গুচি যাম যে তহঁতে মোক বিচাৰিয়েই নাপাব আৰু ইয়াৰ বাবে কমপ্লিট ৰেছপনচিবল হবি তই ভাইটি বুলি নামাতিবি বচোন বহি কথা পাতিবি তোৰ লগত
লগত বহি কথা পাতিবলে মোক কি তোৰ ষ্টেণ্ডাৰ্ড বুলি ভাবিছ নেকি? তই কি ক'ব বিচাৰিছ মোক খোলাখুলিকৈ ক, ভাইটি? খোলাখুলিকৈ তই আমাৰ জীৱনৰ পৰা আঁতৰি যা। 3 বছৰ বয়সতে দেউতাই তোক ৰাস্তাত পাই তুলি আনিছে, এতিয়াতো তই আৰু সেই অনাথ ল'ৰাটো হৈ থকা নাই। দেউতাই তোক পঢ়ালে শুনালে দোকান এখনো খুলি দিলে, আরে আরো তো কি লাগে? এতিয়াতো তুই নিজাকৈ কিবা এটা চিন্তা কর, আর প্লিজ মোর ঘরখনক মুক্তি দে। মোর কিছুমান সপন আছে আর সেই সপনবোর বাটত তয় হেঙার হয়ে চলিস। মই জানো মা দেউতাহতে মোতকৈ তোক বেশি মরম করে, মোৰ মৰমবোৰ তই কাহিনী আছ। গতিকে ভালে ভালে কৈছো, যিমান পাৰ সোনকালে আমাৰ ঘৰখনৰ পৰা আঁতৰি যা। আৰু এটা কথা মনত ৰাখিবি, তই যদি এইখন ঘৰ এৰি নাযাও তেতিয়াহ'লে মই এৰি গুচি যাম, আৰু ইমান দূৰলৈ গুচি যাম যে তহঁতে মোক বিচাৰিয়েই নাপাব। আৰু ইয়াৰ বাবে কমপ্লিট ৰেছপনচিবল হবি তই। আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ, আপ সমঝোতা নহি, আর রূপা ফ্রন্টলাইন, আপ নে আপ তার মে।